হুজাই লালপট্টি পৰা নিখা গাঞ্জা সহ দুই সৰবাহকাৰী গ্ৰেপ্তাৰ গ্ৰেপ্তাৰ সাইফুদ্দিন আৰু গৌতম সেন দুখন বেগত জব্দ প্ৰায় 11 কেজি গাঞ্জা অতিৰিক্ত আৰক্ষী অধীক্ষক পঞ্জী দুৱৰাই চলাইছিল এই অভিযান গাঞ্জাখিনি বিহাৰলৈ যোৱাৰ যুঁজা চলাই থাকোঁতে আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয় দুই সৰবাহকাৰীক লগত আমি এটা অভিযান চলাওঁ লালবস্তিত তাত দুজন সন্দেহজনক ব্যক্তি আছিলে তেওঁলোকৰ পৰা আমি 11 কেজি সাসপেক্টেড গাঞ্জা পাই পেলাই চিজ কৰোঁ সাক্ষীৰ কথা আৰু তেওঁলোকে উক্ত গাঞ্জাখিনি বিহাৰলৈ নিয়াৰ কথা আছিলে তেওঁলোকে ক'ৰ পৰা আটক কৰিছে আমি লালবস্তিৰ পৰা তেওঁলোকক আটক কৰিছিলোঁ আৰু তেওঁলোকৰ নাম হ'ল সাইফুদ্দিন আৰু এজন হ'ল গৌতম সেন দুজন ধৰিছে হয় এনেই গাঞ্জাখিনি অনুমানিক মূল্য কিমান মান হ'ব যেটো বৰ্তমান 1 লাখৰ ওপৰ আৰু লগত কিবা আপত্তিজনক কিবা আৰু পাইছে নে বেলেগ আৰু হুজাইপ্ৰা নিপন হাসানৰ ৰিপৰ্ট নিউজ ডে আসাম